বুদ্ধ আছিল আধুনিক ব্যক্তিত্ব আধুনিক চিন্তাৰ মানুহ পৃথিৱীত যুদ্ধৰ বিৰুদ্ধে প্ৰথম চিন্তা কৰা মানুহ আছিল গৌতম বুদ্ধ যেতিয়া শাক্য আৰু কুলীয় দুখন ৰাজ্যৰ মাজত ৰোহিণী নৈৰ পানীক লৈ যুদ্ধৰ উপক্ৰম হৈছিল তেওঁ মাজতে থিয় হৈ এনেকৈ হাত দুখন মেলি কৈছিল যুদ্ধ মানৱতাৰ বিৰোধী তোমালোকে যুদ্ধ নকৰিবা কাৰণ মানুহৰ ইতিহাসেই হ'ল কটা মৰাৰ ইতিহাস যুদ্ধৰ ইতিহাস মানুহে ভাবিছিল যে যুদ্ধ হ'বই লাগিব যুদ্ধৰ কোনো বিকল্প নাই কিন্তু সেই চিন্তা প্ৰথম আধুনিক চিন্তা কৰিছিল গৌতম বুদ্ধই আৰু তেওঁৰ সেই অহিংসাৰ বাণী লৈ তেওঁৰ আঢ়ৈশ বছৰৰ পিছত এজন ৰজাই সম্ৰাট অশোকে কলিংগ যুদ্ধৰ উপলব্ধিৰ পিছত অমৃতপাণী সুৰাইছিল অহিংসাৰ এজন ৰজা হৈছিল ৰাজহি আৰু কলিংগ হ'ল আমাৰ উপলব্ধিৰ এক সময় আমাৰ কিছুমান মানুহ আছে আজিকালি পাঁচ হাজাৰ বছৰৰ ইতিহাস বুলি কৈ কেৱল যুদ্ধ আৰু উত্তেজনাৰ কথা কয় কিন্তু কলিংগৰ উপলব্ধি যে মানৱতাৰ বাবে কিমান প্ৰয়োজনীয় আমাক উপলব্ধি লাগে উত্তেজনা নহয় উপলব্ধি আছে গৌতম বুদ্ধর ভাবনা। আড়াই হাজার বছৰৰ আগতেই গৌতম বুদ্ধই বিলাই গৈছিল সেই উপলব্ধির বাণী করুণার বাণী শান্তির বাণী অহিংসার বাণী